নগৰ মহকুলৈ ভয়ংকৰ দুৰ্ঘটনা বাইকে মহতিয়াইছে পথচাৰীক দুৰ্ঘটনাৰ ভয়ংকৰ দৃশ্যাংশ বন্দী হৈছে চিচিটিভিত নগৰ ভুগেশ্বৰী ফুকননি অসামৰিক চিকিৎসালয়ত মৃত্যু হৈছে পথচাৰীগৰাকীৰ নিহত লোকজনৰ পৰিচয় বৰ্তমানলৈকে উদ্ধাৰ হোৱা নাই পুনৰ জনাইছো নগৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে মহকুলিত এই ভয়ংকৰ দুৰ্ঘটনাটো সংঘটিত হৈছে এখন বাইকে মহতিয়াই নিছে এজন পথচাৰীক আৰু দুৰ্ঘটনাৰ ভয়ংকৰ দৃশ্য বন্দী হৈছে চিচিটিভি কেমেৰাত নগাঁও ভোগেশ্বৰী ফুকনিনী অসামৰিক চিকিৎসালয়ত ইতিমধ্যে মৃত্যু হৈছে পথচাৰীগৰাকীৰ নিহত লোকজনৰ পৰিচয় বৰ্তমানলৈকে উদ্ধাৰ হোৱা নাই সেই দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰিছে কেনেদৰে এখন বাইকে এজন পথচাৰীক মহতিয়াই লৈছে সেই দৃশ্য দেখিবলৈ পাইছে চিচি কেমেৰাত বন্দী হৈছে সমগ্ৰ দৃশ্য লোকজনৰ পৰিচয় এতিয়ালৈকে উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই কিদৰে ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে নগাঁৱত সংঘটিত হৈছে এই পথ দুৰ্ঘটনাটো এজন পথচাৰী ৰাস্তাৰে গৈ থকা অৱস্থাত এখন তীব্ৰ বেগী বাইকে এনেদৰে খুন্দিয়াই লৈ যায় আৰু থিতাতে মৃত্যু হয় পথচাৰীগৰাকীৰ ভয়ংকৰ দুৰ্ঘটনা নগাঁৱত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনাটো এজন লোক এনেদৰে গৈ থকা অৱস্থাতে এখন বাইকে মহতিয়াই লৈ যায় লোকজনক আৰু থিতাতে মৃত্যু হয় লোকজনৰ জাগিৰোডৰ আৰক্ষীৰ এনকাউণ্টাৰ